হয়, মোৰ নাম শ্ৰী কুকিল বৰা। মোৰ ঘৰ টাউন তেলিয়াগাঁও। মই নগাঁও এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ আণ্ডাৰত, খেনচুৱা এডিঅ' চাৰ্কুলাৰ আণ্ডাৰত এই 4 বিঘা মাটিত মিলেট খেতি কৰিছিলোঁ। এবাৰ ফক্সটেল মিলেট মই এই খেতিটো কৰি যথেষ্ট লাভান্বিত হৈছোঁ। বিঘাই প্ৰতি 6-7 মোনকৈ পৰিছে আৰু আশা কৰোঁ সকলো ৰাইজে যদি এই খেতিটো কৰিবলৈ লয়, অসমৰ কৃষি জগতৰ যিটো আৰ্থিক ব্যৱস্থা তাত আৰু সংলগ্ন হ'ব বুলি মই ভাবোঁ। আচলতে মিলেট খেতিটো আজিৰ খেতি নহয়, এইটো বহুত দিনৰ পুৰণা খেতি। আমাৰ ককাদেউতাৰ ককাদেউতাতে কৰা খেতি। তেতিয়া দিনত বোলে এই খেতিটো আজিকালি এতিয়া ওচৰ মানে দুই এক বয়সস্থ মানে চিনি পাইছে, এইটো চিনাধান বুলি কয়। এইটো ঢেঁকীত খুন্দি পেলাই ৰাতিপুৱা যেনে জলপান খায়, গাখীৰৰ লগত জলপান কৰি খায়, পিঠা কৰি খায়, এইটোত বোলে তেতিয়া দিনৰ মানুহৰ লগত বেমাৰ আজাৰ নাছিলে, এই মিলেটটোৱে খাইছিলে, চাউলটো বোলে তাৰ পিছতহে আহিছে। এতিয়া সেইকাৰণে চৰকাৰে এতিয়া সেই আগৰ যুগলৈ যাবলৈ বিচাৰিছে, যাতে মানুহবিলাক বেমাৰ আজাৰৰ পৰা মুক্ত হৈ থাকক, মানে মিলেটটো খাওক, মানে মিলেটটো সকলোৱে চিনি পাওক আৰু মিলেটটো জলপানৰ লগত সদায় খাবলৈ ব্যৱহাৰ কৰক। নিশ্চয় এইটোৱে বেমাৰ আজাৰ ৰোধ কৰাত বহুতো সহায় কৰিব। আমি কি লগাই দিলে